ঘৰলৈ গৈ আছা? এই ভিডিঅ' বনাই আছা, বনালো নাই ভিডিঅ' তুমি? আমি মুংকো ফুৰাবলৈ আনিলো আৰু চাওকচোন, আমি মুংকোটো এটা ভিডিঅ'তে দেখিছা আপোনালোকে, দুটা ভিডিঅ'তে দেখা নাই, আজি দেখুৱাই দিওঁ চাওকচোন। মামি তোমালোক গীত আনিছো বুলি কোৱা? কা খুলি চোৱা গিফ্টটো কেনেকুৱা পালা? হৈছে Thank you.
কোয়া তুমি ডান্সৰ ভিডিঅ'ত পিনি পেলাই নাচিবা ডান্সৰ ভিডিঅ'ত নাচিবা নাচিবা যোৱা মোৰ চেনেলটো নাম কি কৈ দিয়া তাই বনাই ভালে যে এই ছোৱালীজনীক সকলোৱে ছাপোৰ্ট কৰিব আৰু ইমান সৰুতে যে ইমানখিনি ব্লগ বনাম বুলি ভাবি লৈছে তাই আইডিয়াটো কিমান ডাঙৰ হ'ব বাৰু সঁচাকে তুমি বহুত আগবাঢ়ি যাবা দেই সকলোৱে ছাপোৰ্ট কৰিব আৰু তাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব থেংক ইউ মামি পাপাই মাৰে ন বগা হেল হৈ গৈছে একদম মাৰিছে তুমি এনেকে নহব নহয় মাহে নেকি